নমস্কার বন্ধু বান্ধব সকল, মই পুনৰ আকৌ এটি নতুন ভিডিঅ' লৈ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল এম ডি টেক্স নাটলৈ। চ' বন্ধু বান্ধৱ সকল, আপোনালোকৰ কাৰণে বিগ গুড নিউজ আছে অসম চৰকাৰৰ ফালৰ পৰা। অসম চৰকাৰৰ ফালৰ পৰা আমাৰ অসমৰ যিকেইটা ডিষ্ট্ৰিক্ট আছে তাৰে মাজত কিছুমান ডিষ্ট্ৰিক্টৰ অফলাইন ভেকেঞ্চি ডিষ্ট্ৰিক্ট কমিশ্যনৰ তৰফৰ অফলাইন ভেকেঞ্চি দিয়া হৈছে, আপোনালোকে চাই ল'ব পাৰিব। ডিষ্ট্ৰিক্ট লখিমপুৰ ৰিকুৱাৰমেণ্ট 2023, তাৰপিছত ইয়াতে ডিষ্ট্ৰিক্ট মাজুলী আৰু তাৰপিছত ডিষ্ট্ৰিক্ট বৰপেটা, সেইধৰণে ডিষ্ট্ৰিক্ট আপোনালোকৰ নগাঙো দিয়া আছে। আপোনালোকৰ কাৰণে অফলাইন ভেকেঞ্চি হয়, তো এই অফলাইন ভেকেঞ্চি আপোনালোকে কেনেকৈ ফুলফিল কৰিব, কেতিয়া ফুলফিল কৰিব আপোনালোকে মই দেখাবলৈ চেষ্টা কৰিম, ভিডিঅ'টো চাই থাকিব। আৰু লগতে যিকেইটা ডিষ্ট্ৰিক্টৰ ইয়াত উল্লেখ নাই, বাকীখিনি ডিষ্ট্ৰিক্টতো চাগে দিয়া হৈ আছে, অফলাইন হয় যিহেতু ভেকেঞ্চিটো। আপোনালোকে নিজৰ হোম ডিষ্ট্ৰিক্টত গৈ আপোনালোকৰ যি ডি চি অফিচ হয় তাতে গৈ চেক কৰিব পাৰিব আপোনালোকে নিজৰ নিজৰ ডিষ্ট্ৰিক্টত, যে আমাৰো ডিষ্ট্ৰিক্টত কিছুমান ভেকেঞ্চি ওলাইছে নে নাই। তো বন্ধু বান্ধৱীসকল, যি ডিষ্ট্ৰিক্টৰ ভেকেঞ্চিটো ওলাইছে, তো সেই ডিষ্ট্ৰিক্টত আপোনালোকে দেখাবলৈ চেষ্টা কৰিম যে কেতিয়া আপোনালোকৰ লাষ্ট ডেট দিয়া হৈছে, কেতিয়া আপোনালোক কি প্ৰচেছ হয়, কি কি ডকুমেণ্ট লৈ যোৱা হ'ব আৰু কেনেকৈ আপোনালোকে ইণ্টাৰভিউ ফেচ কৰিব লাগিব। তো ভিডিঅ'টো চাই থাকক বন্ধু বান্ধৱীসকল, আৰু যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব বন্ধু বান্ধৱীসকলৰ লগত। চ' বন্ধু বান্ধৱীসকল, ইয়াতে মই নগাঁও ডিষ্ট্ৰিক্টৰ যিটো ডি চি অফিচৰ ৰিকুৱাৰমেণ্ট হয় সেই ৰিকুৱাৰমেণ্টটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। ইয়াতে লিখা আছে নগাঁও ডিষ্ট্ৰিক্টৰ ৰিকুৱাৰমেণ্ট 7 জি আই এছ এছিষ্টেণ্ট পোষ্ট। তো ইয়াতে আপোনালোকে ডিষ্ট্ৰিক্ট কমিশ্যনাৰ নগাঁও, এতিয়া লাষ্ট ডেট আপোনালোকে চাব পাৰিব 9 জানুৱাৰী 2024 দিয়া আছে, আপোনালোকে চাই ল'ব পাৰিব। ইয়াতে আপোনালোকৰ যিটো প্লেচ অফ ৱৰ্ক হ'ব ৰেচপেক্টিভ ৰেভিনিউ চাৰ্কেলতে আপোনালোকৰ ৱৰ্ক হ'ব, আপোনালোকে চাব পাৰিব। ইয়াত আপোনাৰ পে অফ দিয়া আছে 25,000 পাৰ মান্থ, এজ লিমিট আপোনালোকে দিয়া আছে 21 মিনিমাম 45 মেক্সিমাম। তাৰপিছত এছেনচিয়েল যিটো কোৱালিফিকেশ্যন হয় আপোনালোকে চাব পাৰিব, বেচেলৰ ডিগ্ৰী ইয়াতে উল্লেখ কৰি দিয়া আছে, কি কি মানে হ'ব লাগিব, জিঅ'গ্ৰাফি, জিঅ'লজি, মেথামেটিক্স ডিগ্ৰী যিসকল আছে ছায়েন্স ষ্ট্ৰীমত তেওঁলোকৰ কাৰণে খুব সুবিধা হ'ব। আৰু মই তলে স্কুল ৰণ কৰি আপোনালোকক দেখাই আছোঁ ৱৰ্ক এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটো ইয়াতে উল্লেখ কৰি দিয়া আছে, মিনিমাম আপোনালোকৰ 10 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ দিয়া হৈ আছে। আৰু এই ভেকেঞ্চিৰ আপোনালোকে স্কিল টেষ্ট হ'ব, কোনো ধৰণৰ লিখিত এক্সাম নহয়, স্কিল টেষ্টৰ ওপৰতে বেছ কৰি আপোনালোকক মানে এই ভেকেঞ্চিতে মানে জব দিয়া হ'ব বুলি ইয়াতে উল্লেখ কৰা আছে, যিহেতু আপোনালোকে নিজেও চাই ল'ব পাৰিব। মই কোৱা মতে যদি গোটেইটো সঠিক হ'বও নোৱাৰে, তো আপোনালোকৰ ভেনু হয় চাই লওক ডিষ্ট্ৰিক্ট কমিশ্যনাৰ নগাঁও কনফাৰেন্স হল, তো ডিষ্ট্ৰিক্ট কমিশ্যনাৰ নগাঁওতে চাই ল'ব পাৰিব। আৰু যি বাকী কেইটা ডিষ্ট্ৰিক্ট দেখাইছিলোঁ তাতো গোটেই ডিষ্ট্ৰিক্টত এটা এটা কনফাৰেন্স হল থাকে, সেই কনফাৰেন্স হলত আপোনালোকে চাই ল'ব পাৰিব গৈ গৈ। ইয়াতে আপোনালোকৰ লাষ্ট ডেটটো মই পুনৰ কৈছোঁ যে 9 জানুৱাৰী 2024 লাষ্ট ডেট দি আছে। তো ডকুমেণ্ট নিডেড ইন দ্য ইণ্টাৰভিউ আপোনালোকে চাই ল'ব পাৰিব, কি কি ডকুমেণ্ট লৈ যাব লাগিব ইয়াতে চাওক, গোটেইকেইটা ডকুমেণ্টত জেৰক্স লৈ যাব আৰু লগতে ফটোকপি আইডেণ্টি প্ৰুফো লৈ যাব, অৰিজিনেলকেইটাও লৈ যাব, লগত জেৰক্স এটা ফাইল আৰু অৰিজিনেল এটা ফাইল লগত লৈ যাব। চ' বন্ধু বান্ধৱীসকল, মই কোৱা মতে এই ডিটেইলছসমূহ ইয়াতে এডভাৰটাইজত দিয়া আছে, মই আপোনালোকক ডাউনলোড কৰি দেখাইছোঁ, আপোনালোকে নিজেও ডাউনলোড কৰি ল'ব পাৰিব। চ' বন্ধু বান্ধৱীসকল, ইয়াতে চাওক ন'টিফিকেশ্যনত জাৰি কৰি দিয়া আছে, আপোনালোকে চাই লওক, ইয়াতে দিয়া আছে পুৰা নগাঁও ডিষ্ট্ৰিক্টৰ ডিটেইলছ। চ' সেইমতে আদাৰ্ছ ডিষ্ট্ৰিক্টবিলাকো দিয়া আছে, মই দেখাই আছোঁ আপোনালোকক। চ' বন্ধু বান্ধৱীসকল, ইয়াতে আপোনালোকে চাই ল'ব পাৰিব ডি চি অফ দ্য ৰিকুৱাৰমেণ্ট 2024 জি আই এছ 6 জি আই এছ পোষ্ট বৰপেটা, বৰপেটাতো আছে। চ' ফ্ৰেণ্ডছসকল, ইয়াতে আপোনালোকে চাই ল'ব পাৰিব, ছেইম হয় যিটো মই নগাঁও ডিষ্ট্ৰিক্টক কৈছিলোঁ, ছেইম পোষ্ট, ছেইম, তাৰপিছত আপোনালোকৰ ৱৰ্ক এক্সপিৰিয়েঞ্চ, ছেইম চাৰ্টিফিকেট, ছেইম এজ লিমিটেড, ছেইম মানে গোটেই ডিটেইলছসমূহ ছেইম হয়। স্কিল টেষ্ট ইয়াতো হ'ব, কোনো ধৰণৰ লিখিত পৰীক্ষা ইয়াতে উল্লেখ কৰা নাই, আপোনালোকে চাই ল'ব পাৰিব। কম্পিউটাৰ এক্সাম হ'ব, এই মানে কম্পিউটাৰ টেষ্ট লোৱা হ'ব আৰু আপোনালোকে স্কিল টেষ্টটো গম পায়েই যিসকলে এক্সপিৰিয়েঞ্চ হোল্ডাৰ হয়। ইয়াতে আপোনালোকৰ এই এডভাৰটাইজসমূহ ইয়াতে ডাউনলোড কৰি ল'ব পাৰিব। তো বন্ধু বান্ধৱীসকল, যিকেইটা মানে পুনৰ কৈছোঁ, যিকেইটা ডিষ্ট্ৰিক্টত দিয়া নাই ইয়াতে নেটত বা গুগলতে আপোনালোকৰ এপছ, যিটো আমাৰ এপছ হয় আসাম কেৰিয়াৰ হওক বা যিকোনো আদাৰ্ছ এপছত দিয়া নাই, তো বাকী ডিষ্ট্ৰিক্টসমূহ আপোনালোকে গৈ গৈ নিজৰ হোম ডিষ্ট্ৰিক্টৰ ডি চি অফিচত চাই ল'ব পাৰিব দিয়া আছে নে নাই বুলি। কিন্তু আশা কৰোঁ যে বাকীকেইটা ডিষ্ট্ৰিক্টতো দিয়া হ'ব লাগে। তো বন্ধু বান্ধৱ, এক আছিলে আপোনালোকৰ কাৰণে এটি সৰু সুৰা ইনফৰ্মেশ্যন, যদি ভিডিঅ'টো চাই ভাল লাগে পুনৰ কৈছোঁ লাইক কমেণ্ট শ্বেয়াৰ কৰিব।
আৰু যদি কিবা ভুল হয় নিজৰ বুলি ক্ষমা কৰিব। জয় অসম বন্ধু বান্ধৱীসকল, ব্যস্তবিলাক সকলোকে ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে।